তুমি দেউতাক ব্ল্যাকমেইল কৰি হলেও আমাৰ ৰিলেচনশ্বিপটো একসেপ্ট কৰোৱাবই লাগিব আই হোপ ইটস ক্লিয়ার তাই যে ক্যান্সাৰ হোৱা নাছিল সেই কথাটো তাই আগৰে পৰাই জানে মাত্ৰ বেমাৰৰ মিছা অভিনয় কৰি তাই সৌৰভ আৰু শিখাৰ পৰা টকা সৰকালে আকৌ কি তোমাৰে ভাগ্য দিয়া এনেকুৱা এজন ককাইৰে পাইছা যিয়ে তোমালোকৰ প্ৰয়োজন আৰু অভাৱবোৰ বিনা দ্বিধাই পূৰণ কৰি থাকে অনুৰাধিনী উপভোগ কৰক আজি নিশা 8:30 বজাত আৰু 10:30 বজাত